जो हंसे उसका घर बसे, और जिसका घर बसे फिर पूछो कभी हंसे। कुने भाबे कुने जाने आपुनी भाबिबो नवारा आरु कल्पनाओ करिबो नवारा कथा हठाते सकलोरे प्रिय मानुजन हेराई जातो इमान कम बयसते आपुनी ভালপোৱা মানুহজন যে আতৰি যাব আপোনাৰ বাবে হয়তো ভবাটো কঠিন কিন্তু কি কৰিব মৃত্যু যে চিৰন্তন সত্য এই সত্যকে যেন প্ৰমাণিত কৰি বুধবাৰে আহিল সেই বেদনাদায়ক খবৰটো অন্ত পৰিল এটা যুগৰ হহুৱাই হহুৱাই সকলোকে কন্দুৱাই থৈ গ'ল কৌতুক অভিনেতা রাজু শ্রীবাস্তবে পুলিশ কি তৰফ সে ইনষ্ট্ৰাকচন থে कि 25 आदमी से ज्यादा मेहमान नहीं होने चाहिए। 25 आदमी से ज्यादा पार्टी में आपके घर पे मेहमान तो नहीं है, ये चेक करने के लिए 50 पुलिस वाले आते थे। मात्र 58 বছৰ বয়সতে নিদ্ৰাদেৱীৰ কোলাত চিৰদিনৰ বাবে হৈ পৰিল দেখবাখিক হাঁহিৰ খোৰাক যোগোৱা ব্যক্তিজন। প্ৰায় এমাহ ধৰি হৃদৰোগত আক্ৰান্ত হৈ আছিল কৌতুক অভিনেতা গৰাকী। জিম কৰি থকা অৱস্থা অসুস্থ হৈ পৰিছিল কমেডিয়ানজন। অবশেষত মৃত্যুৰে যুঁজি যুঁজি নতুন দিল্লীৰ এইমছত চেক নিশ্বাস ত্যাগ রাজু শ্রীবাস্তৱৰ। বুধবাৰে প্ৰায় 10:30 মৃত্যু রাজু শ্রীবাস্তৱৰ। উত্তৰ প্ৰদেশৰ কানপুৰত 1963 চনৰ 25 ডিচেম্বৰত জন্ম লাভ কৰিছিল রাজু শ্রীবাস্তৱে। দ্য গ্ৰেট ইণ্ডিয়ান লাফাৰ চেলেঞ্জ নামৰ হাস্যৰসিক অনুষ্ঠানটোৰ দ্বাৰা চিনাকি হৈ পৰিছিল কোটি কোটি জনতাৰ মাজত। জিন্দগী মে এছা কাম কৰো কি লোক কহে ভাই তুম ৰহনে দো হম কৰ লেংগে। জাৰ্নি বম্বে টু গোৱা, কাদৰ খান, মানি বেগ গেৰান্টি, বাৰুদ, কৃষ্ণা তেৰে দেশমে কে ধৰি কেইবাখনো হিন্দী চলচ্চিত্ৰত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছিল। কমেডিৰে দেশ তথা বিশ্ববাসীৰ হৃদয়ৰ মণিকোঠাত স্থান পোৱা রাজু শ্রীবাস্তৱৰ মৃত্যুত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ।